জাতীয় সড়ক সুরক্ষা মাসের সমাপ্তি ঘোষণা করা হলো বুধবার গত জানুয়ারি থেকে শুরু হওয়া জাতীয় সড়ক সুরক্ষা মাসের সমাপ্তি ঘোষণা করা হলো এদিন ডিটিও অফিসের সামনে আয়োজিত বাইক র্যালির সবুজ পতাকা দেখিয়ে শুভারম্ভ করা হয় কাছাড়ের পুলিশ সুপার নোমাল মাহাত্তা ডিটিও কাছাড় ও অতিরিক্ত পুলিশ সুপার সুব্রত সেন সহ আবগারি বিভাগের উচ্চ পদস্থ অধিকারিকেরা উপস্থিত থেকে আনুষ্ঠানিকভাবে বাইক র্যালি শুভারম্ভ করেন র্যালিতে পুলিশ প্রশাসন আবগারি বিভাগ ও ট্রাফিক ব্রাঞ্চ সহ শহরের বিভিন্ন সংস্থা ও সংগঠনের কর্মকর্তারা অংশগ্রহণ করে জাতীয় সড়ক সুরক্ষা মাসের সমাপ্তি অনুষ্ঠানকে সফল করে তোলেন সংবাদ মাধ্যমের সঙ্গে কথা বলতে গিয়ে পুলিশ সুপার নোমাল মাহাত্তা ও ডিটিও জানান জাতীয় সড়ক সুরক্ষা মাসটি জেলার বিভিন্ন এলাকায় পালন করা হয়েছে অনুষ্ঠানে সাড়া দিয়েছেন মন্ত্রী পরিমল শুক্ল বৈদ্য ও মন্ত্রী নিজে বাইক চালিয়ে রাজ্যের বিভিন্ন জেলা সমষ্টিতে জনগণের বৃদ্ধি করার পাশাপাশি সাধারণ মানুষকে বিভিন্ন পরামর্শ দিয়েছেন বাইক আরোহীদের হেলমেট পরিধান করা বাইক চালক সকলকে সিট বেল্ট ব্যবহার করে সহ ট্রাফিক আইন মেনে চলে সড়ক দুর্ঘটনার প্রবণতাকে হ্রাস করতে সকলের সহযোগিতা কামনা করেছেন তারা আনুষ্ঠানিকভাবে ইয়ার এটা সমাপন অনুষ্ঠান হয়েছে কিন্তু আমি সকল রাইজক আহ এমা এম অসমৰ বিভিন্ন অঞ্চলত এই যি অভিযান চলিছিলে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত আৰু পৰিবহন বিভাগৰ মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ এই নেতৃত্ব দিছিলে তেওঁ শদিয়াৰ পৰা ধুবুৰীলৈকে বিভিন্ন অঞ্চলত নিজে বাইক চলাই এই যিটো পথ সজাগতা যিটো মাহ আছিলে সেইটো তেওঁ আহ সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিছিলে আৰু লোকসকলক সজাগ কৰিবৰ কাৰণে তেওঁ চেষ্টা কৰিছে আৰু তাৰ লগতে জিলাখনত যিবিলাক অনুষ্ঠান হ'ল আমি প্ৰশাসনৰ লগতে পুলিচ প্ৰশাসনো আমি সকলোৱে একেলগে এই অনুষ্ঠানটো এক্সাইজ ডিপাৰ্টমেণ্টো আমাৰ লগত আছে গতিকে আমি সেই অনুষ্ঠানটো কৰিছো এতিয়া আজি সমাপন অনুষ্ঠান যদিও হৈছে কিন্তু এই যিটো অভিযান আছে সি পূৰ্ণদমে চলি থাকিব আৰু ৰাইজৰ যাতে জন আৰু ধনৰ যাতে কোনো ক্ষতি নহয় এই যি মানে দুৰ্ঘটনাৰ জৰিয়তে মানুহৰ যিটো মৃত্যু হৈছে তাৰ হাৰটো আপোনালোকে দেখিব যে কিছু ৰাস্তা পদূলি খুব সুন্দৰ হৈ যোৱাৰ পাছত কিছু সংখ্যক মৃত্যুৰ সংখ্যা হাৰ বাঢ়িছে যদিও যোৱা যোৱাবাৰ যোৱা বছৰৰ বহুত পৰিমানে কমিছিলে এইবাৰ এতিয়া প্ৰাৰম্ভিক পৰ্যায়ত দেখিছো কেইটামান এনেকুৱা ঘটনা আমাৰ জিলাখনত হৈছে আৰু এইটো যাতে আগলৈ মই বৃদ্ধি নাপায় মৃত্যুৰ সংখ্যা যাতে বৃদ্ধি নাপায় তাৰ কাৰণে আমি গোটেইকেইটা ডিপাৰ্টমেণ্টে মিলি এক্সাইজ ডিপাৰ্টমেণ্ট ট্ৰেন্সপোৰ্ট ডিপাৰ্টমেণ্ট জিলা প্ৰশাসন আৰক্ষী প্ৰশাসন সকলোৱে মিলি আমি এই অনুষ্ঠান কাৰ্যসূচী আমি চলাই গৈছো আৰু আমি আশা কৰিছো যে অনাগত দিনত এই মৃত্যুৰ হাৰতে যে বাঢ়ি নাযায় যিসকলে আমি ছাত্ৰ ছাত্ৰীসকলক স্কুল কলেজ এইবিলাকতো আমি সজাগ কৰিবলৈ চেষ্টা কৰিছো আৰু মই আশা ৰাখিছো যে আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে এই কথাখিনি যিখিনি যিবিলাক বিষয় আছিলে সেইবিলাক ৰাইজলৈকে যাওক আৰু ৰাইজেও গা গ্ৰাম্য অঞ্চলতো তেওঁলোকে সজাগ হওক আৰু আমি যাতে মৃত্যুৰ সংখ্যা দুৰ্ঘটনাৰ জৰিয়তে মৃত্যুৰ সংখ্যা যাতে কম হয় সেইটো কৰিব পাৰো তাৰ কাৰণে আমি চেষ্টা কৰো